বড়োলেণ্ড ইউনিভাৰ্চিটি আৰু বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন দুয়োটাও মিলি পেলাই জইন এটা ভেঞ্চাৰ ইণ্টাৰনেশ্যনেল ছেমিনাৰ ইয়াত অৰ্গেনাইজ কৰিছে। মেইনলি বিশেষ বিষয়টো হ'ল যে দ্য প্ৰচেছ অফ ৰিকনচিলিয়েশ্যন ইন দ্য বি টি আৰ স্টেটাছ এণ্ড ফাৰ্ডাৰ ষ্টেপছ ফৰৱাৰ্ড লিংকিং ৰিচাৰ্চ এণ্ড চিভিল ছ'চাইটি প্ৰচেছেছ। ইয়াত আমি শান্তিৰ কথা কৈ আছোঁ আৰু শান্তিটো কি হয় ডেভেলপমেণ্টৰ দ্বাৰাদি হ'ব পাৰে আৰু সকলোকে অধিকাৰ দিয়াৰ দ্বাৰাদি হ'ব পাৰে। থিউৰিটিকেলি এইবিলাক আমি আলোচনা কৰোঁ, কিন্তু ইয়াত এটা ৰিচাৰ্চৰ প্ৰয়োজন হৈছে আৰু যিটো স্থায়ী শান্তি আমাক আনিব পাৰে। আৰু ইণ্টাৰনেশ্যনেল ছেমিনাৰ আহিছে ডক্টৰ পিটাৰ এণ্ডাৰছন কপেনহেগেন ইউনিভাৰ্চিটিৰ পৰা আহিছে আৰু বিভিন্ন ভাৰতৰ যেনেকৈ জে এন ইউৰ পৰা আহিছে এজন প্ৰফেচাৰ হিষ্টৰিয়ান আহিছে আৰু যেনেকৈ সঞ্জয় হাজৰিকা ৰিনাউন মানে নৰ্থ ইষ্ট স্পেচিয়েলিষ্ট হয় কনফ্লিক্ট ৰিজলিউশ্যনত তেখেতৰ বহুতখিনি অৱদান আছে, লোকেল ৰিচোৰ্চ পাৰ্চন আছে। তো এই আলোচনাটো খুব ফলপ্ৰসূ হ'ব। আজি মই এই ইনগ্ৰেল ছেশ্যনটো ইনগ্ৰেট কৰিবলৈ পাই নিজকে মই খুব ভাল পাইছোঁ। বিশেষকৈ কি আজিৰ পৰা যদি 20 বছৰ বা 25 বছৰ আগলৈকে এই অসম বা নৰ্থ ইষ্টাৰ্ণ ৰিজনত মানে ৰিকনচিলিয়েশ্যন বোলা প্ৰচেছটো ষ্টাৰ্টে হোৱা নাছিল, তেতিয়া মাইণ্ডছেট আছিলে কি যোনে অগ্ৰবাদ কৰে আইনৰ বিৰুদ্ধে যায়, তেওঁলোকক ন বুলি কোৱা এটা হেবিট আছিল পলিটিকেল ক্লাছত। গভৰ্ণমেণ্টে সদায় কোনোদিন মানে আলোচনা কৰিব বিচৰা নাছিল, কিন্তু যেতিয়া অটল বিহাৰী বাজপেয়ী আহিলে প্ৰধানমন্ত্ৰী হিচাপে, তাৰপিছত অন্যান্য ডক্টৰ মনমোহন সিং আহিছে, এতিয়া মোদী আহিছে, এতিয়া গভৰ্ণমেণ্টৰ নীতিটো হ'ল যে যিয়ে নহওক সকলোৰ লগত আলোচনাৰ মাধ্যমত সমাধান কৰিব লাগে। এতিয়া এই আলোচনাৰ প্ৰক্ৰিয়াতে আমাৰ বড়োসকলৰ দুটা সশস্ত্ৰ সংগঠন এতিয়া মূলচুটিত জইন কৰিলে, এটা হ'ল NDFB সকলো গ্ৰুপ আৰু এটা হ'ল BLT। BLT আগতে জইন কৰিছে, তাৰপিছত আজি NSCN আহিছে। যদিও তেওঁলোকৰ চলিউশ্যন ফাইনালি হোৱা নাই কিন্তু ফিজ প্ৰচেছত সোমায়ে গ'ল, আলফাৰ বেছিভাগে সোমাই গ'ল পৰেশ বৰুৱাৰ বাহিৰে। এতিয়া ৰিকনচিলিয়েশ্যন প্ৰচেছ যদি চাই এণ্টায়াৰ নৰ্থ ইষ্টাৰ্ণ ৰিজন আৰু স্পেচিয়েলি আছাম, ইট ইজ ইন দি ৰিকনচিলিয়েশ্যন প্ৰচেছ। আৰু অকল BTAD বুলি নহয়, কিন্তু ৰিকনচিলিয়েশ্যন যেতিয়া কেতিয়া সম্ভৱ হয় এই চেঞ্চটো আপুনি আনিব পাৰিব লাগে যে আমাৰ ইয়াত যিটো ৰিচোৰ্চেছ সেইটো লৈ পেলাই আমি যে এই অঞ্চলটো ডেভেলপ কৰিব লাগে, ইট ইজ এ শ্বেয়াৰ ৰেছপনচিবিলিটি। মানে এইটো অকল বড়োসকলৰ নহয় বা কোনোবা জনগোষ্ঠীৰ নহয়, সেই ডেভেলপমেণ্টটো শ্বেয়াৰ ৰেছপনচিবিলিটি। যদি বড়ো মানুহে ভাবিছে যে কোকৰাঝাৰ ডেভেলপ হ'ব লাগে, ইয়াত বঙালী মানুহো ভাবিব লাগে, আদিবাসীও ভাবিব লাগে, ইট ইজ এ শ্বেয়াৰ ৰেছপনচিবিলিটি। যেতিয়া আপোনাৰ ব্ৰেইন ইনভেষ্টমেণ্ট হ'ব, ইয়াত ফাইনেন্সিয়েল ইনভেষ্টমেণ্ট আহিব, এই এৰিয়াত আপোনাৰ ইনভেষ্টমেণ্ট আছে, শ্বেয়াৰ হোল্ডাৰ আছে, তেতিয়া এই এৰিটো আপুনি নাযায়, এই এৰিয়াটো এৰি পেলাই নাযায় আপুনি, তেতিয়া আপুনি মৰেলি এইটো ধাৰণা আহি যায় যে এইটো মই ডেভেলপ কৰিব লাগে। তো ইয়াত শিক্ষা ভাল হওক, স্বাস্থ্যখণ্ডটো ভালেই হওক, যাতায়াত ব্যৱস্থা ভাল হওক, আৰু ল'ৰা ছোৱালীবিলাকে বাহিৰত যেতিয়া বিদেশত যাব খোজে, নাৰ্চ কৰিব খুজিছে বা বিজনেছ কৰিব খুজিছে, এইবিলাক গোটেই লিংকেজটো সুবিধাটো যাতে ইয়াৰ পৰাই পায়, সেইখিনি সুবিধা যদি কৰি দিয়া হয়, তো BTR হিচাপে ইমান এমপ্লয়মেণ্ট দিব নোৱাৰি, কিন্তু বাহিৰত এমপ্লয়মেণ্ট পোৱাৰ সুবিধাখিনি যদি আপুনি কৰি দিব পাৰে, তেতিয়াহ'লে ইয়াৰ শান্তি স্থায়ী হ'ব, ইয়াত অশান্তি সৃষ্টি কৰিবৰ কাৰণে কোনেও চিন্তা নকৰে। তো এই আজিৰ যিটো ইনিচিয়েটিভ এটা ৰিচাৰ্চ বেছ ইনিচিয়েটিভ হ'ব, ইয়াৰ পৰা কিখিনি ফাণ্ডিং পায় এইটো BTC গভৰ্ণমেণ্টে কিমান দূৰলৈকে কেনেকৈ ইমপ্লিমেণ্ট কৰিব পাৰে তেওঁলোকে চাব লাগিব। কিন্তু এটা BTR 4-5 ডিষ্ট্ৰিক্টৰ এই অকল এইখিনি এৰিয়াত শান্তিৰ বাবে প্ৰক্ৰিয়া আৰম্ভ কৰিলেও নহ'ব, চাৰাউণ্ডিং এৰিয়াটো এটা ষ্টেবিলিটি এটা লাগি যাব। আমাৰ এৰিয়াৰ কনফ্লিক্টটো ইণ্টাৰনেশ্যনেল নহয় আৰু ঐতিহাসিকো নহয়, সেইবোৰ যেনেকুৱা বা ধৰ্ম বেছো নহয়, ৰিলিজিয়াছ কনফ্লিক্টো নহয়। তো আমাৰ ইয়াত এটা কম্পিটিং এটা ইণ্টাৰেষ্ট আছে, আমাৰ ইয়াত এইটো যদি আপোনালোকৰ হয় এইটো আমাৰ কিয় নহয়, এটা কম্পিটিং ইণ্টাৰেষ্টৰ কাৰণে। আৰু সেইটো নাইকিয়া হৈ যাব যেতিয়া প্ৰত্যেকজন ইণ্ডিভিজুৱেলে যেতিয়া ব্যক্তিগতভাৱে ছ'চিয়েল আৰু ফাইনেন্সিয়েলি ছেকিউৰ ফিল কৰিব, তেতিয়া এইবিলাক ডিফাৰেঞ্চ নাথাকে। যিহেতু বাই ইলেকশ্যনটো যাব 5টাহে, এইটো আমি ইমান ছিৰিয়াছলি চিন্তাও কৰা নাই, 5টাৰে মানে NDA ওলাই যাব যেন লাগে। চামগুৰিটো কংগ্ৰেছৰ আছিল,
তেওঁলোকে অলপমান জোৰ দিব তাত, তথাপিও যি ধৰণৰ ৰণকৌশল অৱলম্বন কৰা হৈছে বিজেপিৰ তৰফৰ পৰা, দীপ্লৰঞ্জন তাক কেণ্ডিডেট দিছে, তেওঁ বহুত ষ্ট্ৰং কেণ্ডিডেট। আৰু চিৰাঙত আমি মই যিটো দেখিছোঁ চিডলি পুৰণা সমষ্টি হিচাপে, ইয়াত এটা ফ্ৰেণ্ডলি মেটছে হৈ যাব চব ধৰণৰ, কোনেও মানে ইয়াত ইউ পি পি এলক হৰুৱাবৰ কাৰণে খেলিব অহা নাই ইয়াত, মানে ফ্ৰেণ্ডলি মেটছ নিজৰ নিজৰ অস্তিত্ব ৰাখিব লাগে। 15 মাহে আছে নহয় জানো, 15 মাহৰ পিছত আকৌ জেনেৰেল ইলেকশ্যন হ'ব, ইয়াত কোনে মানে ইমান জোৰ মানে লগাই পেলাই শক্তিপ্ৰদ শক্তি প্ৰয়োগ কৰি পেলাই কোনে ইউ পি পি এলৰ লগত যুঁজিবলৈ আহিব। ইউ পি পি এলৰ কাউঞ্চিলত গভৰ্ণমেণ্ট আছে, আৰু আমাৰ কিবা আছে ষ্টেটৰ গভৰ্ণমেণ্ট আছে, আৰু দিল্লীতো আমি এলায়েন্সত আছোঁ, এম পি দুজন আছে, তেনেক্ষেত্ৰত ভোটদাতা ৰাইজেও ইমান এটা ইন'চেণ্ট হৈ থকা নাই, এই ভুলটো নকৰে, মানে কোনোবা অপজিশ্যনক ভোট দি পেলাই যে এৰিয়াৰ কাৰণে অন্যায় কৰিব, সেই ভুলটো নকৰে। সেইকাৰণে নিৰ্মল কুমাৰ ব্ৰহ্ম মই 1 লাখমান ভোটত জিকি যাব বুলি মই এটা ধাৰণা হৈছে, তাৰমানে আগৰে সেই যে মানে ডিফাৰেঞ্চটো প্ৰায় মানে 96,000 ভোট পাইছিলে, আৰু ইয়াৰ ভিতৰত 36,000 আৰু 35,000 ডিফাৰেঞ্চ আছিল,